এক্সেস বিলিং কথাটোকে আমি অকণমান ক'ব খুজিছোঁ কিহৰ কাৰণে এক্সেস বিলিংটো হৈছে। আচলতে বিল মই আপোনাক মোৰ নিজৰ উদাহৰণে দিব পাৰোঁ যে আপোনাৰ মাৰ্চ মাহত মোৰ বিল আছিল 515 টকা আৰু তাৰপৰা বাঢ়ি বাঢ়ি মোৰ এই লাষ্ট আগষ্ট মাহত মোৰ যিটো ছেপ্টেম্বৰ মাহত যিখিনি বিল আহিছিল 5018 টকা মানে মোৰ বিলি প্ৰায় বিল দিছোঁ। মই তাৰ অকণমান মই জানো কাৰণে মই স্বীকাৰ কৰি লৈছোঁ যে মই বেছি ইলেক্ট্ৰিচিটি খৰচ কৰিছোঁ, দুটাকৈ এ চি মোৰ চলি আছে আৰু সেইটো কাৰণে আমাৰ আচলতে বিলটো বহুত বাঢ়িছে। আপোনালোকে কৈছে যে এইবাৰ খুব এক্সেছ হিটিং হৈছে, গতিকে তাৰ কাৰণে আমাৰ এক্সেছ মানে ফেন চলিছে, এক্সেছ মানে এটা ফেনে ৰেষ্ট পোৱা নাই, এ চিও চলিছে আৰু সেইটো কাৰণে আমাৰ মানে বিলিংটো এইবাৰ বহুত বেছি হৈছে। আপোনালোকে মই এই যোৱা মাহত আপোনাৰ প্ৰায় আমাৰ 3 AMU ইনজেকশ্যন হৈছে, প্ৰায় 2000 AMU আমাৰ ইনজেকশ্যন হৈছে। তাৰ আগৰ মাহত আছিল 1800 something, তাৰ আগৰ মাহত আছিল মাত্ৰ 900 পৰা 1000 ভিতৰত। মানে এই এনাৰ্জি যিটো ইনজেক্টটো বেছি হৈছে তাৰ অৰ্থ যে এনাৰ্জিটো খৰচ বেছি হৈছে আৰু সেই খৰচটো তাৰমানে এনাৰ্জি জানে যে এনাৰ্জিটো এনেই পেলাই দিব পৰা বস্তু নহয়, যাতে এনাৰ্জিটো খৰচ কৰিছে আমাৰ কনজিউমাৰসকলে বা আমিয়েই। বেছিকেলি আহিব হৈছে কনজিউমাৰ, মই মানে 28 ঘণ্টাহে মই ডিউটিত থাকোঁ, বাকী 24 hours আমি কনজিউমাৰ। গতিকে এই এই বিলৰ যে কৈছে মোৰ যে 5000 বিল হৈছে মোৰ সেইটো মোৰো বহুত মানে দিগদাৰ পাইছোঁ বা বিলটো হয়তো হয়, কিন্তু বিলটো প্ৰথম কথা এই এক্সেছ চিটিঙৰ কাৰণে যিটো আমাৰ হেৰি হৈছে। আৰু এ চিৰ ক্ষেত্ৰত মই এটা কথা ক'ব খোজোঁ যে 4,00,000 টকাৰ বিল আহিছে, 1,00,000 টকাৰ, কিন্তু সেই এটা বস্তুত আপোনালোকে মন কৰিব আমি কোনো 4,00,000 টকা দিবলগীয়া হোৱা নাই বা 4,00,000 টকা নিদিয়াৰ কাৰণে আমি কানেকশ্যনটো কাটি দিয়া নাই। আমি সেই ভুলটো আমি স্বীকাৰ কৰি লৈছোঁ আৰু ভুলটো আমি শুধৰাই পেলাই পিছত আপুনি গম পাব যদি পিছত খবৰ লৈ সেই 4,00,000 টকাৰ যিখন বিল আহিছিল বা কম্পিউটাৰ বিলৰ কাৰণে হ'ব পাৰে বা ৰিডিঙৰ বিলৰ কাৰণে হ'ব পাৰে, তেওঁলোকৰ সেইটো বিল আহিছে 1,200 টকা। সেই কথাখিনি আমি বাদ পৰি যায়, কিন্তু এতিয়া এই প্ৰব্লেমটো যিহেতু তাৰমানে অলপ ডাঙৰ হৈছে আৰু গোটেই আমি দেখিছোঁ, আমি আপোনাৰ ছ'চিয়েল মিডিয়াত দেখিছোঁ চবেই তাৰমানে এটা এটা উত্তেজনাৰ পৰিৱেশ আহি পৰিছে। গতিকে সেইকাৰণে আমাৰ মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী মহোদয়ৰ নিৰ্দেশক্ৰমে মানে সম্পৰ্ক এই মানে এটা ওতঃপ্ৰোত সম্পৰ্ক নাই যে স্মাৰ্ট মিটাৰ কাৰণে বিল পাইছে, বিল যদি পাইছে বাকীবোৰ মিটাৰটো পাইছে, কিন্তু আমি এইটো কোনো বস্তু অস্বীকাৰ নকৰোঁ যে মিটাৰটো ভুল নিৰ্ভুল বুলি আমি ক'ব নোৱাৰোঁ। কেতিয়াবা কিছুমান ক্ষেত্ৰত খুব কম পৰিমাণে হ'লেও মিটাৰ কেতিয়াবা নিৰ্ভুল নহ'ব পাৰে আৰু মিটাৰত তেতিয়া আমি যদি আমি মানে মিটাৰ টেষ্ট কৰি পেলাই আমি মিটাৰটো ঠিক ঠাক কৰোঁ আৰু যদি আমি এক্সেছ ৰিজিং যদি লোৱা হৈছিলে পইচা যদি লোৱা হৈছে সেইটো এডজাষ্ট কৰি দিওঁ। এতিয়া আমাৰ ফেচবুকতে এজনে মোক আমি দেখিছোঁ, তেওঁ মানে অলপ মানে চেট্ৰাগৰি কৈছে যে এটা মোৰ মানে বাহৰকৰ বিল 2 টকা আহিছে। তেওঁ মই পেপাৰে পাইছোঁ, আপোনালোকেও জানে আমাৰ FPPA বুলি কয় ফুৱেল এণ্ড পাৱাৰ পাৰ্চেছ প্ৰাইচ এডজাষ্টমেণ্ট, এইবাৰ আমাৰ তাৰমানে ছেপ্টেম্বৰ মাহৰ পৰা সেইটো 30 পইচা বৃদ্ধি পাইছে আমাৰ। কিন্তু তাৰ আগলৈকে এপ্ৰিলৰ পৰা আমাৰ FPPAটো এটা ফুৱেল প্ৰাইচৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ এটা ESC ফৰ্মুলা এটা আছে, এই ফৰ্মুলামতে আমাৰ প্ৰাইচটো বঢ়া কমা হয়। আপোনালোকে সেইটো গম নাপায় বা এপ্ৰিলৰ পৰা আমি এই FPPAৰ কাৰণে 5 পইচা তাৰিখ কমিছিল আৰু এতিয়া আমাৰ ছেপ্টেম্বৰৰ পৰা 3 মাহৰ কাৰণে 30 পইচা আমাৰ বাঢ়িছে। আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা কৈছিল যে আমাৰ ESC তাৰিফ বঢ়া নাই, সেই কথাটো সঁচাকৈ হয়। আমাৰ মানে আমাৰ যিটো ইউনিয়ন যিটো তাৰিফ আমাৰ যিটো হিচাপ এটা দিছোঁ আপোনাৰ যিটো জীৱনধাৰাৰ যিটো তাৰিফ আছিল মানে 4.65 per unit, এতিয়া 1 টকা ছাবচিডি পায় 3.65 হয়, সেইবিলাক আমাৰ কোনো বহাগ নোহোৱা নাই।